নমস্কার বন্ধুসকল, আপোনাৰ বাহিহা অত্যাধিক মেদ বা পেটৰ কাৰণে আপুনি বিভিন্ন ঠাইত লজ্জিত হৈছে। বন্ধুসকল, বাহিহা মেদ বা অবিসিটি বা বাহিহা আপোনাৰ পেটটোৱে কেৱল আপোনাৰ যে লজ্জিত হৈছে তেনেকুৱাই নাই, আপোনাৰ কিছুমান ভৱিষ্যতে কিছুমান বেমাৰৰ সৃষ্টি কৰিব পাৰে। বন্ধুসকল, সেয়ে অবিসিটিটোক প্ৰিভেণ্ট কৰা আপোনাৰ দায়িত্ব। বন্ধুসকল, আজি আমি কথা পাতিম এনেকুৱা কিছুমান পদ্ধতি যাৰ দ্বাৰা আপুনি মাত্ৰ 30 দিন ফ'ল' কৰিলে আপুনি শ্লিম হৈ যাব। বন্ধুসকল, তো বলক আমাৰ ভিডিঅ'টোলৈ লাহে লাহে আগবাঢ়ো। তাৰ আগতে আপুনি যদি এতিয়ালৈকে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেতিয়াহ'লে অতি সোনকালে ছাবস্ক্ৰাইব কৰক, যাতে আমি হেল্থ ৰিলেটেড আৰু স্মাৰ্ট লাইফৰ লগত জড়িত কোনো ধৰণৰ ভিডিঅ' দিলে আপুনি অতি সোনকালে পাই যায়। বন্ধুসকল, প্ৰথমতে জানি লওঁ আমি অবিসিটি বা অত্যাধিক মেদ কিয় হৈছে। বন্ধুসকল, ইয়াৰ ক্ষেত্ৰত মই 3টা কাৰণ ক'ম। প্ৰথম কাৰণবিধ হৈছে জিনেটিক ৰিজন বা বংশগত কাৰণ। বন্ধুসকল, যদি আপোনাৰ মাকৰ বা দেউতাকৰ বা আপোনাৰ গ্ৰেণ্ডফাদাৰৰ আছিলে তেতিয়াহ'লে আপোনাৰ ক্ষেত্ৰত হোৱাৰ সম্ভাৱনা বহুতখিনি বাঢ়ি যায়। বন্ধুসকল, দ্বিতীয় কাৰণটো হৈছে এক্সেচিভ কেলৰি এণ্ড ফেট কণ্টেইনিং ফুড ইনটেক। বন্ধুসকল, এই ক্ষেত্ৰত আপোনালোকে যদি এক্সেচিভ কেলৰি বা ফেটজাতীয় খাদ্যবিলাক বেছিকৈ গ্ৰহণ কৰে তেতিয়াহ'লে অবিসিটি হোৱাৰ চান্স বহুখিনি বাঢ়ি যায়। বন্ধুসকল, তৃতীয় কাৰণবিধ হৈছে আমাৰ আধুনিক জীৱন যাত্ৰাত আমি ফিজিকেল ৱৰ্ক বা শাৰীৰিক কাম কাজৰ পৰা বহুখিনি আঁতৰি আহিছোঁ, যাৰ ক্ষেত্ৰত আমাৰ অবিসিটিৰ দৰে বেমাৰবিলাক অতি সঘনাই হ'ব ধৰিছে। বন্ধুসকল, এতিয়া আমি আলোচনা কৰিম আপুনি অবিসিটিটো বা অত্যাধিক মেদটো আপুনি কেনেদৰে কণ্ট্ৰল কৰিব বা আপুনি কেনেদৰে আকৌ আগৰ অৱস্থাত শ্লিম হৈ যাব। বন্ধুসকল, ইয়াৰ ক্ষেত্ৰত প্ৰথমতেই ক'ব লাগিব খাদ্যৰ ক্ষেত্ৰত আপুনি কি কি পৰিৱৰ্তন আনিব। বন্ধুসকল, খাদ্যৰ ক্ষেত্ৰত আপুনি ৰাতিপুৱা উঠিয়েই কি খাব বা ৰাতিলৈকে কি খাব এতিয়া মই ক'বলৈ গৈ আছোঁ। বন্ধুসকল, ৰাতিপুৱা উঠিয়ে আপুনি যিমান পাৰি আধা লিটাৰৰ পৰা আৰম্ভ কৰি 1.5 লিটাৰ পৰ্যন্ত পানী পান কৰক। এই ক্ষেত্ৰত মনোযোগ ৰাখিব যাতে আপুনি গৰম পানীহে খায় বা কুহুমীয়া গৰম পানীহে খায়, কাৰণ কুহুমীয়া গৰম পানী আপোনাৰ ফেটবিলাক বাৰ্ণ কৰিবৰ কাৰণে বেছি উপকাৰী। বন্ধুসকল, তাৰপিছতে হ'ল আপুনি ব্ৰেকফাষ্টটো কি কৰিব বা ৰাতিপুৱাৰ খাদ্যটো কি খাব। বন্ধুসকল, কিছুমানে কি কৰে যে ৰাতিপুৱাৰ খাদ্যটো কমকৈ খা বুলি কয়, কিন্তু এইটো কৰা কেতিয়া উচিত নহয়। বন্ধুসকল, কথাতেই কয় ৰাতিপুৱাৰ খাদ্য হ'ল ৰজাৰ খাদ্য, দুপৰীয়াৰ খাদ্য হ'ল প্ৰজাৰ খাদ্য, বা ৰাতিৰ খাদ্য হ'ল ভিখাৰীৰ খাদ্য। গতিকে আপুনি ৰাতিপুৱা যিমান পাৰি আপুনি বেছিকৈ খাব, মানে আপুনি যিমানখিনি খাব গোটেই দিনত তাৰ দুভাগৰ এক ভাগে ৰাতিপুৱা খাব। বন্ধুসকল, এই ক্ষেত্ৰত ৰাতিপুৱা আপুনি বেছিকৈ প্ৰাধান্য দিম মই ৰুটিটোক। গতিকে আপুনি যিমান পাৰি ৰুটি খোৱাৰ চেষ্টা কৰিব। এই ক্ষেত্ৰত আপুনি যদি ভাতেই যদি ভাল পায় বা ভাতেই খাব লগা হৈছে তেতিয়াহ'লে আপুনি ভাতেই খাব পাৰে। বন্ধুসকল, এই ক্ষেত্ৰত ৰুটিৰ ক্ষেত্ৰত আপুনি লক্ষ্য ৰাখিব যাতে আগত যিমানটা খাইছিল যাতে লাহে লাহে কমাই দিয়ে। বন্ধুসকল, ইয়াৰ ক্ষেত্ৰত আপুনি ৰুটিৰ লগত কি খাব। বন্ধুসকল, ৰুটিৰ ক্ষেত্ৰত আপুনি ৰাতিপুৱাৰ খাদ্য যিহেতু খাই আছে গতিকে আপুনি চব্জি বা দালি খাব পাৰে। বন্ধুসকল, কিছুমানে চব্জিৰ ক্ষেত্ৰত কি কৰে, আলুৰ চব্জি দি খায়, কিন্তু এইটো কৰা কেতিয়াও উচিত নহয়, কাৰণ আলুত আছে পৰ্যাপ্ত পৰিমাণে বহুত পৰিমাণে কেলৰি আৰু আপুনিও খাই আছে ৰুটি, ৰুটিটো আছে কেলৰি, গতিকে কেলৰি দুয়োটা একেলগে হৈ গ'ল, আপোনাৰ ফেটটো আৰু বাঢ়ি যাব। গতিকে আপুনি আলুটো এভইড কৰি অন্য চব্জিবিলাক গ্ৰহণ কৰে। এই ক্ষেত্ৰত আপুনি ৰঙালাও, মিঠালাও, পানীলাও বা তিতাকেৰেলা বা বিভিন্ন ধৰণৰ জিকা এইবিলাক গ্ৰহণ কৰিব পাৰে। বন্ধুসকল, তাৰপিছতে হ'ল দুপৰীয়া খাদ্যৰ ক্ষেত্ৰত আপোনালোকে কি কৰিব। বন্ধুসকল, ৰাতিপুৱাৰ খাদ্যটো খোৱাৰ 5-6 ঘণ্টাৰ পিছতে আপোনালোকে দুপৰীয়াৰ খাদ্যটো খাব। বন্ধুসকল, এই ক্ষেত্ৰত যদি আপোনাৰ ভোক লাগি যায় তেতিয়াহ'লে কি কৰিব। বন্ধুসকল, ইয়াৰ ক্ষেত্ৰত যদি ভোক লাগে প্ৰথমতে আপোনালোকে পানী খাব। পানী খোৱাৰ পিছত যদি ভোক লাগি গৈছে তেতিয়াহ'লে আপোনালোকে গ্ৰীণ চাহ যিটো আছে এইটো খাবলৈ ট্ৰাই কৰিব। তাৰপিছত যদি ভোক লাগি যায় তেতিয়াহ'লে আপোনালোকে প্ৰত্যেকদিন এটাকৈ আপেল বা অন্য কোনো ধৰণৰ ফল খাব পাৰে। এই ক্ষেত্ৰত আপোনাৰ আপেল আঙুৰবিলাকেই বেছিকৈ প্ৰাধান্য দিয়া হয়। বন্ধুসকল, তাৰপিছতেও আপুনি ৰাতিৰ খাদ্যটো কেনেকৈ গ্ৰহণ কৰিব। বন্ধুসকল, ৰাতিৰ খাদ্যটো আপুনি দুপৰীয়াৰ খাদ্যটো গ্ৰহণ কৰাৰ পিছত প্ৰায় 5-6 ঘণ্টাৰ পিছত আকৌ ৰাতিৰ খাদ্যটো গ্ৰহণ কৰিব। দুপৰীয়া খাদ্যৰ ক্ষেত্ৰত মই ক'বলৈ লৈছোঁ যে আপুনি যিটো ইচ্ছা হয় বা মাছ মাংস এইটোৱে খাব পাৰে, কিন্তু আপুনি কালি যিমান খাইছিল তাতকৈ অলপ কমকৈ খাব। বন্ধুসকল, কালি যদি আপুনি 300 গ্ৰাম ভাত খাইছিলে তেতিয়াহ'লে আজি 290 গ্ৰাম ভাত খাওক, মানে আপুনি লাহে লাহে কমাই যাব, যাতে আপুনি যে খাদ্যৰ পৰিমাণ কমাইছে যাতে এইটো আপোনাৰ ব্ৰেইনে কেতিয়াও গম নাপায়। যদি ব্ৰেইনে গম পায় তেতিয়াহ'লে আপোনাক ডায়েট কৰিবলৈ নিদিব বা বেছিকৈ খাবলৈ সদায় মনত লাগি থাকিব। গতিকে আপুনি লাহে লাহে কমাওক যাতে আপোনাৰ ব্ৰেইনটোৱে গম নাপায়। কালি 300 গ্ৰাম খাইছে তেতিয়াহ'লে আজি 290 গ্ৰাম, তাৰ পিছদিনা 280 গ্ৰাম, তাৰ পিছদিনা 270 গ্ৰাম, এনেদৰে আপুনি লাহে লাহে কমাই যাব। বন্ধুসকল, তাৰপিছত আৰু ৰাতিৰ খাদ্যটো। বন্ধুসকল, আপোনালোকে মনোযোগ দিব যে আপোনালোকে দুপৰীয়া যিটো খাদ্য গ্ৰহণ কৰিছিল তাতকৈ কম
পরিমাণৰ খাদ্য গ্ৰহণ কৰিব ৰাতি। এই ক্ষেত্ৰত আটাইতকৈ বেছি একচেপ্টেবল হৈছে অটছ। অটছৰ লগত আপোনালোকে বিভিন্ন গাখীৰ মিহলাই খাব পাৰে বা গাখীৰক দি গৰম কৰি খাব পাৰে বা ইয়াৰ লগত কিছুমান শাক পাচলি দি খাব পাৰে। বন্ধুসকল তাৰপিছত আহক কি কৰিব আপোনালোকে বন্ধুসকল তাৰপিছত খাদ্য খোৱাৰ পিছত আপুনি টোপনি যোৱাৰ আগত নেমু চিপি নেমু চিপি পানীৰ লগত নেমু চিপিব গৰম পানী দিব বন্ধুসকলৰ ক্ষেত্ৰত গৰম পানীৰ লগত নেমু চিপিব আৰু লগতে অকণমান চেনি দিব বেছি চেনি নিদিয়ে যাতে বন্ধুসকল তাৰপিছত আপোনালোকে অলপ নিমখ দি ৰাতি শোৱাৰ আগত এইটো খাই শুই যাব বন্ধুসকল লক্ষ্য ৰাখিব যাতে এক গিলাচতকৈ বেছি পৰিমাণ নহয় বন্ধুসকল তাৰপিছতো আপুনি তাৰপিছত কি কি পৰিৱৰ্তন কৰিব বন্ধুসকল তাৰপিছতো ব্যায়াম বন্ধুসকল আপোনালোকে নিশ্চয় জানে যে আমাৰ ম্যাদ কমোৱাৰ ক্ষেত্ৰত প্ৰধান যিটো ভূমিকা পালন কৰে সেইটো হৈছে ব্যায়াম বা এক্সাৰচাইজ গতিকে আপুনি ৰাতিপুৱা উঠিয়েই পানী খোৱাৰ পিছতে পানীটো খোৱাৰ পিছতেই যিমান পাৰি বেছি পৰিমাণে ব্যায়াম কৰক এই ক্ষেত্ৰত আপুনি আধা ঘণ্টাৰ পৰা এক ঘণ্টালৈকে ব্যায়াম কৰিব পাৰে বন্ধুসকল লক্ষ্য ৰাখিব যাতে ব্যায়াম কৰাৰ ক্ষেত্ৰত কি হয় আজি ব্যায়াম কৰিছোঁ কালি বালে উঠাত দেৰি হৈছে তেতিয়াহ'লে আমি ব্যায়ামটো নকৰোঁ কিন্তু এইটো আপোনালোকে এটা ৰেগুলাৰিটি মেইনটেইন কৰিব যাতে আজি যিটো সময়ত ব্যায়াম কৰিছে কালিও এইটো সময়তে ব্যায়াম কৰে বা কালি যাতে ব্যায়ামটো নকৰাকৈ নাথাকে বন্ধুসকল এই ক্ষেত্ৰত আপোনালোকে যদি দুই টাইম অৰ্থাৎ ৰাতিপুৱা আৰু ৰাতি হোৱাৰ আগত এক টাইম দুই টাইম ব্যায়াম কৰিব পাৰে তেতিয়াহ'লে বেছি প্ৰাধান্য বুলি ভাবোঁ বন্ধুসকল ইয়াৰ উপৰিও আজিৰ এই যুগত কিছুমানে স্লিম বেল্ট ওলাইছে স্লিম বেল্টবিলাক ইউজ কৰি পেট কমোৱাৰ চেষ্টা কৰে কিন্তু এইটো কেতিয়াও পাৰ্মানেণ্টলি নকমে বন্ধুসকল গতিকে আপুনি এইবিলাক কিনি এনে টকা বৰবাদ কৰাতকৈ আপুনি এইবিলাক নিয়ম ফ'ল' কৰক আৰু যাতে আপুনি নেচাৰেলি ফেটটো কমাব পাৰে আৰু নেচাৰেলি ফেট কমালে আৰু ভৱিষ্যতে হোৱাৰ চান্সটো কম থাকে বন্ধুসকল আশা কৰিছোঁ আপোনালোকে যদি এইবিলাক টিপছবিলাক ফ'ল' কৰে তেতিয়াহ'লে আপুনি অতি সোনকালে 30 দিনৰ ভিতৰতে আপোনাৰ মেদটো কমাব পাৰিব ইয়াৰ উপৰি আপোনাৰ যদি এইটো কৰাৰ পিছতো কমা নাই তেতিয়াহ'লে আপুনি কফিজাতীয় খাদ্য অৰ্থাৎ কেফিনজাতীয় খাদ্য বেছিকৈ গ্ৰহণ কৰিব পাৰে বন্ধুসকল আশা কৰিছোঁ এইকেইটা নিয়ম ফ'ল' কৰিলে আপোনাৰ মেদ অতি কম দিনৰ ভিতৰতে কমি যাব আৰু ভিডিঅ'টো ভাল লাগিলে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰক লগতে লাইক কমেণ্ট শ্বেয়াৰ কৰক আজিলৈ ইমানেই ধন্যবাদ।